সো ডিফারেন্সিয়াল ক্যালকুলাস পড়ি আসলো দুই এটা ফর্মুলা আমি পাইছো আজি আর কেটামান ফর্মুলা লও প্রথমে আমি লও এনেকুয়া এক নম্বর আগতে কেটামান দিছিল নম্বরটা কথাতে কন্টিনিউ করব পারি ডিডি এক্স অফ সাইন এক্স ডিডি এক্স অফ সাইন এক্স কি হয় কস এক্স হয় ডিডি এক্স অফ কস এক্স কি হয় মাইনাস সাইন এক্স হয় তারপর ডিডি এক্স অফ টেন এক্স কি হয় সেক স্কোয়ার এক্স হয় থ্রি ফোর ডিডি এক্স অফ কট এক্স কি হয় মাইনাস কসেক স্কোয়ার এক্স এইকেইটা লাগিব তাৰপিছত পাঁচ নম্বৰ ডিডি এক্স অফ লগ এক্স ইজ ইকুৱেল টু আহে ওৱান বাই এক্স ছয় নম্বৰ ডিডি এক্স অফ ই টু দি পাৱাৰ এক্স ইজ ইকুৱেল টু আহে ই টু দি পাৱাৰ এক্স এইকেইটা লিখি লওঁ এইকেইটা মনত ৰাখিব লাগিব হা এই খিৰিখন মাৰি দিয়ে আছিলে লগাই দিছোঁ নহয় পাৰিবিনে খিৰিকীখন মাৰি দিয়ে লগাই দিয়ে হ'ব হৈছে এইকেইটা লিখি হৈছে নহয় নেক্সট আমি যাওঁ সাত নম্বৰ ডি ডি এক্স অফ ইউ ইনটু ভি ইউ আৰু ভি দুইটা ফাংচন অফ এক্স ইউ ভি দুইটা ফাংচন অফ এক্স এনেকৈ যদি প্ৰডাক্ট ফৰ্মত থাকে মানে এনেকুৱা আৰু এক্সাম্পল আমি লম কৰিম বাৰু বোলে এক্স স্কুৱেৰ প্লাছ ওৱান ইনটু টু এক্স প্লাছ থ্ৰী এনেকুৱা দুটা ফাংচন প্ৰডাক্ট হিচাপে থাকে এইটো ইউ এইটো ভি তেতিয়া আমি কেনেকৈ কৰিম প্ৰডাক্ট হিচাপে থাকিলে কেনেকৈ কৰিম এইটো হ'ব প্ৰথমে আমি ইউটো যদি ৰাখোঁ ভিটোক ডিফাৰেঞ্চিয়েট কৰিব লাগিব ডি ডি এক্স অফ ভি ইউটোক এজ ইট ইজ ৰাখি দিলোঁ ভিক ডিফাৰেঞ্চিয়েট কৰিলোঁ প্লাছ এবাৰ ভিটোক ৰাখি ইউটোক কৰিলোঁ ডি ইউ বাই ডি এক্স এনেকুৱা এইটো প্ৰডাক্ট ফৰ্ম তাৰপিছত আহিলে ডিভিজন হৈ থাকিলে কি হ'ব ডি ডি এক্স অফ ইউ বাই ভি যদি হৈ থাকে মানে এনেকুৱা আৰু যে এক্স স্কুৱেৰ প্লাছ ওৱান ডিভাইডেড বাই টু এক্স প্লাছ ওৱান তেনেকুৱা যদি হৈ থাকে এইটো আহিব এনেকুৱাকৈ ভিটো ৰাখিলে ডি ইউ বাই ডি এক্স মাইনাছ ইউটো ৰাখিলে ডি চৰি ডি ভি বাই ডি এক্স ডিভাইডেড বাই ভি স্কুৱেৰ ন নম্বৰটো এনেকুৱা হ'ব বোলে ৱাই ইজ এ ফাংচন অফ ইউ আকৌ ইউ ইজ এ ফাংচন অফ এক্স চেইন ৰুল বুলি কোৱা হয় এইটোক চেইন ৰুল ডিফাৰেঞ্চিয়েশ্যনৰ চেইন ৰুল বুলি কোৱা হয় ৱাইটো প্ৰথমে ইউৰ ফাংচন তেতিয়া ইউটোহে এক্সৰ ফাংচন আমি এক্সাম্পল ল'লে বুজি পাম বাৰু তেতিয়া যদি আমি ডি ৱাই বাই ডি এক্স উলিয়াব লাগে তেতিয়া আমি কি কৰিম প্ৰথমে ডি ৱাই বাই ডি ইউ কৰিম তাৰপিছত আকৌ ইউক কৰিম উইথ ৰেচপেক্ট টু এক্স ডি ইউ বাই ডি এক্স কৰিম
एग्जाम्पल ललो बुझि पा यूक चेन रोल बुली क्या है तो लगे थको हाँ इतना आम एग्जाम्पल लाई इज इकुअल टू इ टू दि पावर एक्स साइन एक्स ये तो आम डि वाई बाय डि एक्स ऊल लगे ये तो कि फर्म आस दूटा एक्सर फंक्शन प्रोडक्ट फर्म आस इ पावर एक्स तो जो यू कौ साइन एक्स जो भि भी कौ यू इंटू भि फर्म आस यू इंटू भि फर्म थे कि प्रथम यू टू एज इट इज राखी दिल तार पास भि टूक आम डिफरेंशिएट कर डि डि एक्स अफ साइन एक्स प्लस साइन एक्स भि टूक आम राखिल डि डि एक्स अफ इ टू दि पावर एक्स यूटूब करलो एटक राखी एटक कर इटूक राखी इटूक करलो हलने एतिया कर दिले हल इ टू दि पावर एक्स तो थाकिले साइन एक्सक डिफरेंशिएट करिले कॉस एक्स प्लस साइन एक्स तो थाकिले इ टू दि पावर एक्सक डिफरेंशिएट करिले इ टू दि पावर एक्स सो एतु द प्रोडक्ट फॉर्म तो प्लस साइन एक्स इज पावर एक्स ये ट्रिगोनोमेट्रिक फंक्शन के केने एक्स नाथा थीटाओ हो पड़े बुझी पासेने एक्स नए थीटाओ हो पड़े बोले वाई इज इक्वल टू साइन थीटा तीन आम डि वाई बाय डि थीटा कर कॉस थीटा बुझी पासेने एक्स नए थीटाओ हम फाइ हम जिको हम पड़े तार पिछले आम जाऊँ प्रोडक्ट फर्म तो हल ना डिविजन फर्म ये तो फर्मुल पे दिले हल और एग्जाम्पल दिम ना क्या चेन रूलो एग्जाम्पल लो लगे एनेकवा बोले y is equal to x square plus 1 divided by 2x minus 1 এটো কেনে কৰিম u by v ফৰ্মত আছে নহয় গটিকে dy by dx is equal to কি আইব প্ৰথমে v into নহয় v টো কি নহয় তলৰটো হে v 2x minus 1 v টো ৰাখিলো u টো কৰিব লাগিব ddx of एक्स स्क्वायर प्लस वन माइनास एबार यू टू राख लगे एक्स स्क्वायर प्लस वन डि डि एक्स अफ भि माने ट्वाइस एक्स माइनास वन डिवाइड बाय भि स्क्वायर ट्वाइस एक्स माइनास वन होल स्क्वायर सो ये कि ट्वाइस एक्स माइनास वन इंटू डि डि एक्स अफ एक्स स्क्वायर कि टू एक्स डि डि एक्स अफ वन कि जिरो गति के ओनलि टू एक्स पाम सो टू एक्स माइनास वन इंटू टू एक्स माइनास एक्स स्क्वायर प्लस वन तो थकिले डि डि एक्स अफ टू एक्स कि डि डि एक्स अफ टू एक्स कि कने कब पार टू टू कन्स्टेन्ट बाहर ले डि डि एक्स अफ एक्स कि वन गति के ओनलि टूए पाँच है टू और डि डि एक्स अफ वन कि जिरो गति के गई और तलब थकिले कि 2x माइनास वन होल स्कोर यह सीम्प्लीफाई कर ले नाक थी जा इच्छा कर थी जाने कर डिफरेंशिएशन कर देखा सीम्प्लीफिकेशन एलजेब्रिक सीम्प्लीफिकेशन तो पारि जा डिविजन फॉर्म हल फंक्शन अब फंक्शन तो मैं भल्क देखाओ हाँ সেটো খুবই ইম্পর্টেন্ট এটো যে আমি চেইন রুল তো কলো তো ফাংশন অফ এ ফাংশন বলি কয় এক্সাম্পল লও এনেকুৱা কি বলে y ইজ ইকুয়াল টু সাইন অফ টু এটাও দি দিছো সাইন অফ ax + b হলে
কোনটো কাৰ কি ফাংচন এবিলাক দিয়া নাথাকে আমি ধৰি ল'ব লাগিব এনেকুৱাকে আছে সাইনৰ পিছত সাইনত কি থাকিব লাগে অনলি এক্স আমি পাইছোঁ ডি ডি এক্স অফ সাইন এক্স ইজ ইকুৱেল টু কস এক্স আমি পাইছোঁ হয়নে হয় কিন্তু এইটো এক্স নহয় এ এক্স প্লাছ বি এ বিবিলাক কনষ্টেণ্ট হ'ল চ' এতিয়া ডি ৱাই আমি তাৰ আগতে কি কৰিম ইউ ইজ ইকুৱেল টু লেট ইউ ইজ ইকুৱেল টু এ এক্স প্লাছ বি এইটো আমি ধৰি ল'লোঁ ইউ ইজ ইকুৱেল টু এ এক্স প্লাছ বি হোৱাৰ লগে লগে ৱাই ইজ ইকুৱেল টু কি আহিব টু চাইন অফ ইউ নাহিবনে ৱাই ইজ ইকুৱেল টু টু চাইন ইউ হৈ নাযাবনে হ'ল এতিয়া আমি দেখিছোঁ ৱাইটো কিহৰ ফাংচন ইউৰ ফাংচন আকৌ ইউটো কিহৰ ফাংচন এক্সৰ ফাংচন মনত আছে ৱাইটো প্ৰথমে ইউৰ ফাংচন আকৌ ইউটো এক্সৰ ফাংচন এতিয়া আমি উলিয়াব লাগে ডি ৱাই বাই ডি এক্স উলিয়াব লাগে ৱাইটো কিহৰ ফাংচন ইউৰ ফাংচন ইউ উলিয়াব নালাগে আমি ডি ৱাই বাই ডি এক্স উলিয়াব লাগে হ'লে ইজ ইকুৱেল টু আমি কি কৰিম ডি ৱাই বাই প্ৰথমে ডি ইউ কৰিম তাৰপিছত কি কৰিম ডি ইউ বাই ডি এক্স কৰিম ৱাইটো যিহেতু ইউৰ ফাংচন গতিকে প্ৰথমে উইথ ৰেচপেক্ট টু ইউ ডিফাৰেঞ্চিয়েট কৰিম আকৌ ইউটো যিহেতু এক্সৰ ফাংচন গতিকে ইউক উইথ ৰেচপেক্ট টু এক্স ডিফাৰেঞ্চিয়েট কৰিম এতিয়া তাৰমানে কি হ'ব ডি ৱাই বাই ডি এই ডি ইউ কেনচেল গ'লে আমাৰ ডি ৱাই বাই ডি এক্সে থাকিব চ' আমি এনেকৈ লিখিব পাৰোঁ চেইন ৰুল এনেকৈ ভেৰিয়েবল বঢ়াই গৈ থাকিব পাৰোঁ ইজ ইকুৱেল টু ডি ডি ইউ অফ ৱাই ৱাই মানে কিমান টু চাইন অফ ইউ ইনটু ডি ডি এক্স অফ ইউ ইউ মানে কিমান এ এক্স প্লাছ বি হ'লনে এইখিনিলৈকে বুজি পাইছেনে এইখিনিলৈকে বুজি পাইছেনে নাই কোনোবাই বুজা নাই নেকি এতিয়া এই টুটো বাহিৰলৈ ওলাই আহিব কনষ্টেণ্ট হয়নে ডি ডি ইউ অফ চাইন ইউ ডি ডি এক্স অফ চাইন এক্স কিমান কস এক্স ডি ডি এক্স অফ চাইন এক্স কস এক্স গতিকে ডি ডি ইউ অফ চাইন ইউ কিমান কস ইউ চ' এইটো আহিব কস ইউ ইনটু ডি ডি এক্স অফ এ এক্স প্লাছ বি এই এ এক্স অফ কৰিলে এইটো কনষ্টেণ্ট বাহিৰলৈ ওলাই আহিলে এইটো কনষ্টেণ্ট বাহিৰলৈ ওলাই আহিলে ডি ডি এক্স অফ এক্স অফ কৰিলে কিমান ওৱান গতিকে এ প্লাছ ডি ডি এক্স অফ বি কিমান জিৰ' এইটো কনষ্টেণ্ট হয় এইটো জিৰ' হ'ব গতিকে অনলি এ আহিব চ' আল্টিমেটলি আমি কি লিখিব পাৰিম টু এ কস অফ ইউ এই ইউটো আমি এতিয়া পুট কৰি দিম কিমান এ এক্স প্লাছ বি চ' অলৰেডি ৰিজাল্টটো আমি কি পালোঁ ভালকৈ মন কৰিবি ৰিজাল্টটো কেনেকুৱা হ'ল এই টুটোতো কনষ্টেণ্টত থাকিলে সেইটো কেলকুলেশ্যনত নাহে আৰু বাদ দে টুটো কনষ্টেণ্ট বাহিৰলৈ ওলাই আহিবই বাকী চাইনক ডিফাৰেঞ্চিয়েট কৰিলে কছ আহিবই হয় আৰু ভিতৰত যিটো ফৰ্ম থাকে এ এক্স প্লাছ বি সেইটো আহিব এ এক্স প্লাছ বি কিন্তু এই এক্সৰ লগত যিটো কনষ্টেণ্ট সেই কনষ্টেণ্টটোও বাহিৰলৈ ওলাই আহে এটা এক্সৰ লগত এ আছে নহয় এইটোও বাহিৰলৈ ওলাই আহিলে বুজি পাইছেনে কথাটো এতিয়া যদি আমি এইটো কৰোঁ মোৰতো মচিব লাগিব চেইন ৰুলটো লাগিব অঁ কেতিয়াবা দুই তিনিটা ফাংচন আহি যায় আমাৰ বোলে ৱাই ইজ ইকুৱেল টু কস অফ অমেগা টি প্লাছ ফাই অমেগা আৰু ফাই এইবিলাক কনষ্টেণ্ট অমেগা আৰু ফাই কনষ্টেণ্ট অমেগাটো মানে ডব্লিউ টু নিচিনা স্মল ডব্লিউ টু অমেগা বুলি কওঁ গ্ৰীক লেটাৰ আৰু এইটো ফাই আমি উলিয়াব লাগে ডি ৱাই বাই ডি টি ওলাব লাগে ডি ৱাই বাই ডি টি ওলাব লাগে হ'লনে অ'কে এতিয়া আমি দেখিছোঁ আমি যদি অমেগা টি প্লাছ ফাইটো কিবা এটা ফাংচন ধৰি লওঁ ইউ বুলি ক'লোঁ ছাপ'জ চ' তেন্তে ৱাই ইজ এ ফাংচন অফ ইউ মানে কছ ইউ হৈ থাকিব আকৌ ইউ ইজ এ ফাংচন অফ টি গতিকে আমি কি কৰিব লাগিব প্ৰথমে ডি ৱাই বাই ডি ইউ কৰিব লাগিব হয়নে গতিকে তহঁতে প্ৰথম অৱস্থাতে এনেকৈ ধৰি ধৰি কৰিব লাগিব তাৰপিছত যিটো চৰ্ট নিয়মত আমি কৰিব পাৰিম চৰ্ট নিয়মটো কেনেকুৱা দেখাই দিওঁ নে ইয়াতে ধৰি ধৰি কৰিম ইউটো ধৰি ল'ম চ' অ'কে প্ৰথমে আমি কি কৰিম ইউ ইজ ইকুৱেল টু অমেগা টি প্লাছ ফাই ধৰি ল'লোঁ হ'লনে চ' ৱাই ইজ ইকুৱেল টু তেন্তে কি হ'ল কছ অফ ইউ হৈ গ'ল ৱাই ইজ এ ফাংচন অফ ইউ ইউ ইজ এ ফাংচন অফ টি আমি উলিয়াব লাগে ডি ৱাই বাই ডি টি ওলাব লাগে ডি ৱাই বাই ডি টি ওলাব লাগে আমি কি কৰিম প্ৰথমে ৱাইটো কিহৰ ফাংচন
ইউর ফাংশন সো ডি ওয়াই বাই ডি ইউ করি ইনটু ইউ টু কি হওয়ার ফাংশন টি ফাংশন সো ডি ইউ বাই ডি টি করি ডি ইউ ডি ইউ ক্যানসেল করে ডি ওয়াই বাই ডি টি এ থাকবে এটা পারবি নি করি বলে শাসন শর্ট ফর্মটোতো করবলে ভাল ইমানখিনি ধরাধরি করে না থাকি ডাইরেক্ট করব পারব মানে দেখাই দিম বারো বুঝাই দিম ভালকে নিয়ে করে এই পারবি না এটা প্রথমে ডি ডি ইউ অফ ডি ডি ইউ অফ ওয়াই ওয়াই মানে কি কস ইউ ইনটু ডি ডি টি অফ ইউ ইউ মানে কি ওমেগা টি প্লাস ফাই এই করে দিব লাগে ডি ডি ইউ অফ কস ইউ কি আসবে মাইনাস সাইন ইউ মাইনাস সাইন ইউ ইনটু ডি ডি টি অফ ওমেগা টি প্লাস ফাই এই কি আসব ডি ডি অফ ওমেগা টি ডিস্ট্রিবিউশন করে দিব লাগবে না প্রথমে ডিস্ট্রিবিউট করে দিয়ে ডিডি ডিডি টি অফ ওমেগা টি প্লাস ডিডি টি অফ ফাই ডিডি টি অফ ফাই জিরো আসব কনস্ট্যান্ট সো ডিডি টি অফ ওমেগা টি যেটা করি ওমেগা টু কনস্ট্যান্ট বাইরে ওলাই আসব হয় না ওমেগা টু কনস্ট্যান্ট বাইরে ওলাই আসব ডিডি টি অফ টি কি হব ওয়ান ডিডি এক্স অফ এক্স ওয়ান গতি এই ওমেগা সো আলটিমেটলি আমি কি পালো মাইনাস ওমেগা সাইন অফ ইউ ইউ মানে কি ওমেগা টি প্লাস ফাই সো আমি দেখিছোঁনে আমি কস থিটার ডিফারেন্সিয়েশন মাইনাস সাইন থিটা হয় সেইটো আহিছেই ভিতর যেটো আসলে ওমেগা টি প্লাস ফাই ইয়াতে ওমেগা টি প্লাস ফাই কিন্তু টির লগত যেটো কনস্ট্যান্ট আছে সেই কনস্ট্যান্টটো বাইরে ওলাই আহিছে ইয়াত যেনেকৈ এক্সৰ লগত যদি কনস্ট্যান্ট আছিলে এইটো বাইরে ওলাই আহিছে তেনেকৈ হ'ল গতিকে মই যদি সুধো তহঁতক এনেকুৱা বোলে ডি ডি থিটা অফ সাইন অফ টু থিটা প্লাস ওয়ান করলো আর কিনা এটা এই কিমান আহিব বাৰু এই কিমান আহিব রিজাল্ট মোক কচন তো এতিয়া ডি ডি এক্স অফ সাইন এক্স কিমান আহে কস সো কস কস অফ টু থিটা প্লাস ওয়ান এই তো আহিবই লগত কি আহিব থিটার লগত কি আছে টু কনস্ট্যান্ট আছে কনস্ট্যান্ট বাইরে ওলাই আহিব টু এই হব রিজাল্ট এতিয়া আমি রিজাল্ট মুখতে লিখিব পৰা হৈছো বুঝি পাইছে না কথাটো তেনেকুৱা গতিকে প্রথমে জানিব লাগিব ডি ডি এক্স অফ সাইন এক্সটো কি হয় সেইখিনি প্রথম মনত রাখব লাগিব হ্যাঁ ডি ডি এক্স অফ কস এক্স কি হয় সেইখিনি লাগিব সো এনেকুৱা সো এইটো আমি চেইন রুলটোৰ কথা গম পালো এতিয়া চেইন রুলটো শর্ট টার্মত কেনেকৈ কৰে শর্টলি কেনেকৈ কৰে ছুটি নিয়মটো কি আমি কি কৰিব লাগে ভালকে চাবিচোন বস্তুটো মন কৰিবি এই গোটেই বস্তুটো এ এক্স প্লাস বি এই গোটেইটোকে আমি এক্স বুলি ধৰি ললোঁ তাৰমানে এইটো এই টুটো আমি বাদ দিওঁ টুটো বাদ দিলে আমার ইজি হয়ে যাব বুঝবলে টুটো বাদ দি দে ওকে সো এটা যদি আমি বাদ দিওঁ কি হব এটু ওয়াই ইজিকুয়াল টু সাইন এক্স হয়ে আছে বলে ধর সো ডি ডি এক্স অফ সাইন এক্স কিমান আহিব কস এক্স এক্সর ঠাইত ইয়াত জি আছে সেটা আমি পুট করবই লাগবে কস এক্স এটা কিন্তু আমি যেটা এক্স বলে কৈছিলোঁ সেটো একচুয়ালি এক্স নহয় এটা এক্সর ফাংশন এ এক্স প্লাস বি গতিকে সেই ভিতরটুক আমি আকৌ ডিফারেন্সিয়েট করে দিব লাগবে উইথ রেসপেক্ট টু এক্স সো ভিতরটুক ডিফারেন্সিয়েট করলে কি হব অনলি এ আহিব এটো বাইরে লিখি দিলে এফালে লিখব এফালে লিখো আমি আগত লিখো জেনারেলি কস সাইন বুঝি পাইছ না কথাটো মই আকৌ এটা লম তেতিয়া গম পাবি হ্যাঁ শর্ট মেথড ম্যাথামেটিক্স করব লাগবে চেইন রুলত বহুত অঙ্ক করব লাগবে তাহলে সাপোজ ওয়াই ইজ ইকুয়াল টু এক্স স্কোয়ার প্লাস ওয়ান হোল স্কোয়ার হলনে এতিয়া আমি কি করিম শর্ট টার্মত এই ভিতরের যে টার্ম এই গোটেটুকে আমি এক্স বলে ধরে ললো এক্স বলে ধরে ললো সো এটো কি হয়ে আছে তেনতে এক্স স্কোয়ার হয়ে আছে সো ওয়াই ইজিকুয়াল টু যদি এক্স স্কোয়ার হয় ডি ওয়াই বাই ডি এক্স কিমান আহে টু এক্স গতিকে কিমান আহিব টু ইনটু এক্স এক্স মানে কিমান এক্স স্কোয়ার প্লাস ওয়ান টু এক্সটো আমি পালোয়ে সেটো এক্স বলে ধরেছিল গতিকে টু এক্স আমি পালো এটা ভিতরটো যেটো এক্স বলে আমি ধরেছো এটা এক্স নহয় গতিকে তাক আকৌ উইথ রেসপেক্ট টু এক্স ডিফারেন্সিয়েট করে দিব লাগবে এটা ভিতরটো ডিফারেন্সিয়েট করলে কিমান আহিব এক্স স্কোয়ার করলে কিমান আহিব এক্স স্কোয়ার করলে কিমান আহিব টু এক্স আর ওয়ানক করলে জিরো আহিব গতিকে এটা আলটিমেটলি কি আহিব কি আহিব ফোর এক্স ইনটু এক্স স্কোয়ার প্লাস ওয়ান বুঝি পাইছেনে শর্ট মেথডটো কেনেকৈ করে হয় ভিতরের যেটা ফাংশন গোটেটুকে এক্স বলে ধরে লো
প্রথমে গোটেই ফাংশনটুক ডিফারেন্সিয়েট করে দিলি তারপর আকৌ ভিতরটুক করে দিলি টোটাল চেইন রুল মই তোমাক হোমওয়ার্ক দিম হোমওয়ার্ক গুলা করিবে আগতে মই বস্তুখিনি থিওরিখিনি এখন খতম করে লব বিচাৰিছো হলনে হৈছে এইবাৰ আমি যাওঁ জ্যামিট্রিকেল মিনিং বা জ্যামিট্রিকেল সিগনিফিকেন্স অফ ডি ওয়াই বাই ডি এক্স জ্যামিট্রিকেল সিগনিফিকেন্স ফিজিক্যাল সিগনিফিকেন্স তো আমি জানো ডি ওয়াই বাই ডি এক্স আমাকে কি দিয়ে রেট অফ চেঞ্জ অফ ওয়াই উইথ রেসপেক্ট টু এক্স ওয়েন দ্য চেঞ্জ ইন এক্স ইজ ভেরি ভেরি স্মল মনত আছেনে রেট অফ চেঞ্জ অফ ওয়াই উইথ রেসপেক্ট টু এক্স দিব ওয়েন দ্য চেঞ্জ ইন এক্স ইজ ভেরি ভেরি স্মল ওকে এটা এই ডি ওয়াই বাই ডি এক্সর একটা জ্যামিট্রিকেল সিগনিফিকেন্সও আছে জ্যামিট্রিক মানে জ্যামিট্রিক বলে কলে গ্রাফিক্যাল যেটু গ্রাফিক্যাল সিগনিফিকেন্স সো এটা ওয়াই ইজ ইকুয়াল টু এফ এক্স একটা ফাংশন আমি ললো ওয়াই এফ এক্সর একটা ফাংশন সেই ফাংশনটোৰ যিটো গ্ৰাফ আমি পাম সেই গ্ৰাফটো ষ্ট্ৰেট লাইনো হ'ব পাৰে কাৰ্ভো হ'ব পাৰে লিনিয়াৰ ফাংশ্যন হ'লে ষ্ট্ৰেট লাইন আহিব নহ'লে কি হ'ব কাৰ্ভ হ'ব আমি কাৰ্ভ এটাকে ল'লোঁ ছাপ'জ ওৱাই ইজ ইকুৱেল টু এফ এক্স বোলে আমাৰ এই কাৰ্ভটো ওৱাই ইজ ইকুৱেল টু এফ এক্স বোলে আমাৰ এই কাৰ্ভটো বুজি পাইছোনে হ'ল অ'কে এতিয়া ডি ওৱাই বাই ডি এক্সে কি বুজে এতিয়া ডি ওৱাই বাই ডি এক্স আমি এটা এক্সাম্পল যদি লওঁ বোলে ওৱাই ইজ ইকুৱেল টু এফ এক্সটো আমি এনেকুৱাকৈ ল'লোঁ ওৱাই ইজ ইকুৱেল টু বোলে এক্স স্কুৱাৰ প্লাছ ওৱান এইটো হ'ল নহয় অ'কে এতিয়া আমি ডি ওৱাই বাই ডি এক্স যদি ইয়াত উলিয়াওঁ কি পাম আমি টু এক্স পাম টু এক্স পাম নে এক্স স্কুৱাৰ কৰিলে টু এক্স ওৱানক কৰিলে জিৰ' হ'ল টু এক্স পালোঁ চ' এই ডি ওৱাই বাই ডি এক্সটো কনষ্টেণ্ট নহয় সেইটো এক্সৰ ফাংচন হৈ আছে হয়নে নহয় সিও এক্সৰ ফাংচন হয়নে নহয় এক্সৰ ফাংচন বুজি পাইছেনে কথাটো ডি ওৱাই বাই ডি এক্সটোত এক্স আছেনে নাই গতিকে সিও এক্সৰ ফাংচন হৈ আছে এতিয়া এক্সৰ বেলেগ বেলেগ ভেলুৰ কাৰণে ডি ওৱাই বাই ডি এক্সৰো বেলেগ বেলেগ ভেলু আমি পাম পাম নে নাই অ'কে গতিকে তাৰমানে এক্সৰ প্ৰত্যেকটো ভেলুৰ কাৰণে ডি ৱাই বাই ডি এক্সৰ ভেলুটো বেলেগ বেলেগ হ'ব পাৰে যেতিয়া গ্ৰাফ মানে কাৰ্ভ হ'ব গ্ৰাফটো তেতিয়াহ'লে ডি ৱাই বাই ডি এক্সটো এক্সৰ ফাংচন হ'ব আৰু এক্সৰ বেলেগ বেলেগ ভেলুৰ কাৰণে আমি পাব পাৰোঁ গতিকে ডি ৱাই বাই ডি এক্স কেতিয়াবা আমাৰ এটা পাৰ্টিকুলাৰ পইণ্টত ওলাব দিয়ে এক্স ইকুৱেল বোলে টু ওলাব এক্স ইকুৱেল বোলে থ্ৰী ওলাব দিছে ডি ৱাই বাই ডি এক্স চ' প্ৰতিটো পইণ্টত আমি বেলেগ বেলেগ পাম এতিয়া যিকোনো এটা পইণ্টত যেতিয়া ডি ৱাই বাই ডি এক্স আমি পাম সেই পইণ্টত ডি ৱাই বাই ডি এক্সটোৱে গ্ৰাফটোত কি ৰিপ্ৰেজেণ্ট কৰিব জানানে ছাপ'জ বোলে এই পইণ্টটোত এই পইণ্টটোত বোলে ডি ৱাই বাই ডি এক্সে কি দিব এই পইণ্টটো যদি আমি গ্ৰাফটোৰ ওপৰত এটা টেনজেণ্ট ড্ৰ কৰোঁ গ্ৰাফটোৰ ওপৰত আমি এটা টেনজেণ্ট ড্ৰ কৰিলোঁ টেনজেণ্ট বুজি পাওঁনে স্পৰ্শক কাৰ্ভ এটাত স্পৰ্শক ড্ৰ কৰে যে স্পৰ্শকটোক আমি টেনজেণ্ট বুলি কওঁ চ' সেই পইণ্টটোত পাৰ্টিকুলাৰ যিটো পইণ্টত এক্সৰ কিবা এটা ভেলু আমাক দিয়া আছে বোলে এই পইণ্টটোত ডি ৱাই বাই ডি এক্সে আমাক কি বুজাইছে সেই পইণ্টত আমি গ্ৰাফটোৰ ওপৰত এটা টেনজেণ্ট ড্ৰ কৰিলোঁ সেই টেনজেণ্টটোৰ যিটো শ্লোপ হ'ব শ্লোপ গ্ৰেডিয়েণ্ট হ'ব টেনজেণ্টটো এটা ষ্ট্ৰেট লাইন নহয় তাৰ যিটো গ্ৰেডিয়েণ্ট যিটো শ্লোপ সেই শ্লোপটো বুজাব ডি ৱাই বাই ডি এক্স বুজি পাইছেনে কথাটো সেই শ্লোপটো বুজাব টেনজেণ্টটোৰ শ্লোপটো বুজাব এতিয়া ওৱাই ইজ ইকুৱেল টু এফ এক্স যদি এটা ষ্ট্ৰেট লাইনে হয় তেতিয়াহ'লে শ্লোপটো চেঞ্জ নহয় শ্লোপটো কনষ্টেণ্ট থাকিব হয় আৰু সেইটো আমি ডি ৱাই বাই ডি এক্সৰ পৰাও আমি পাম মই দেখাম বাৰু কিন্তু যেতিয়া সি ষ্ট্ৰেট লাইন নহয় যদি কাৰ্ভ হ'ব কাৰ্ভ হ'লে কোৱাড্ৰেটিক আহিব কোৱাড্ৰেটিক হ'লে ডি ৱাই বাই ডি এক্সত এক্সটো থাকি যাব তাৰমানে সেই এক্সৰ লগে লগে চেঞ্জ হ'ব ডি ৱাই বাই ডি এক্সটো চেঞ্জ হ'লে তেতিয়া প্ৰতিটো পইণ্টত আমি ডি ৱাই বাই ডি এক্সৰ ভেলুটো বেলেগ বেলেগ পাম চ' ইয়াতে এইটো পইণ্টত শ্লোপ এইটো এইটো পইণ্টত যদি আমি শ্লোপ ড্ৰ কৰোঁ এনেকুৱা নহ'বনে এনেকুৱা নহ'বনে এনেকুৱা হ'ব হয়নে চ' এই এংগুলটো শ্লোপটো কি হয় টেন থিটা নহয় জানো এই এংগুলটো আৰু এই এংগুলটো বেলেগ বেলেগ হয়নে নহয় চ' প্ৰতিটো পইণ্টতে শ্লোপটো বেলেগ বেলেগ হ'ব থিটা বেলেগ বেলেগ টেন থিটা বেলেগ শ্লোপটো বেলেগ ষ্ট্ৰেট লাইনৰ শ্লোপ টেন থিটা আহে নাই মনত আছে নাই গ্ৰেডিয়েণ্ট মই প্ৰথমে পঢ়াইছিলোঁ হয় অ'কে চ' প্ৰতিটো পইণ্টতে শ্লোপটো বেলেগ বেলেগ হ'ব সেইটো আমি দেখিছোঁ এক্সৰ ভেলু বেলেগ বেলেগ কৰিলে ডি ৱাই বাই ডি এক্স বেলেগ বেলেগ হ'বই লাগিব হয়নে চ' ডি ৱাই বাই ডি এক্সে কি বুজাব গ্ৰাফটোত চ' ইট ইজ দ্য টেনজেণ্ট ইট ইজ দ্য টেনজেণ্ট ড্ৰন অন দ্য কাৰ্ভ এট ডেট পইণ্ট চ' এনেকৈ লিখিব বস্তু ডায়েগ্ৰামটো ড্ৰ কৰি পেলাই
এই এক্সাম্পলটো নিদিলেও হয় আৰু এখিনি আমাক নালাগে তাৰপিছত ইয়াত লিখিবি ডি ওয়াই বাই ডি এক্স রিপ্রেজেন্টস দ্য স্লোপ অফ দ্য টেনজেন্ট নট টেনজেন্ট রিপ্রেজেন্টস দ্য স্লোপ অফ দ্য টেনজেন্ট ডি ওয়াই বাই ডি এক্স রিপ্রেজেন্টস দ্য স্লোপ অফ দ্য টেনজেন্ট dy by dx represents the slope of the tangent on the curve at a point on the curve at a point jitu point amak dy by dx ulabo dise he point ot ami tangent draw korile he tangent tur slope tu bujabo সো জিওমেট্রিকেল মিনিংটো আমি কি পালোঁ ডি ওয়াই বাই ডি এক্স রিপ্রেজেন্টস দ্য স্লোপ অফ দ্য টেনজেন্ট এট দ্যাট পইণ্ট যিটো পইণ্টত আমাৰ ডি ওয়াই বাই ডি এক্স ওলাব দিছে স্লোপ অফ দ্য টেনজেন্ট এট দ্যাট পইণ্ট টেনজেণ্টডালৰ যিটো শ্লোপ সেই শ্লোপটো বুজায় ডি ওয়াই বাই ডি এক্স এতিয়া ষ্ট্ৰেট লাইন হ'লে কি হ'ব শ্লোপটো কনষ্টেণ্ট ইয়াতো শ্লোপটো বেলেগ বেলেগ হ'ব বেলেগ বেলেগ পইণ্টত বেলেগ বেলেগ হ'ব আমি দেখিছোঁ হয় কাৰ্ভ হ'লে বেলেগ বেলেগ হয় ষ্ট্ৰেট লাইন হ'লে কি হ'ব একেটাই শ্লোপ হ'ব নহয় জানো হয় বেলেগ বেলেগ পইণ্টত বেলেগ বেলেগ শ্লোপ নহয় ষ্ট্ৰেট লাইনে এটাই শ্লোপ বনাব নহয় জানো গতিকে ষ্ট্ৰেট লাইনৰ ইকুৱেশ্যনটো যদি আমি লওঁ ৱাই ইজ ইকুৱেল টু এফ এক্সটো এনেকুৱাকৈ ল'লোঁ বোলে এ এক্স প্লাছ বি এইটো ষ্ট্ৰেট লাইন হ'ব নহয় ৱাই ইজ ইকুৱেল টু এ এক্স প্লাছ বি এইটো ষ্ট্ৰেট লাইন হ'ব নাই লিনিয়াৰ ইকুৱেশ্যন এতিয়া ইয়াক যদি আমি ডি ৱাই বাই ডি এক্স লওঁ কি পাম অনলি এ হে পাম কনষ্টেণ্ট হ'লে নাই হয় গতিকে শ্লোপটো কনষ্টেণ্ট ডি ৱাই বাই ডি এক্স যদি শ্লোপ বুজায় গতিকে শ্লোপটো কনষ্টেণ্ট আমি গ্ৰাফৰ পৰাও পাওঁ এটা ষ্ট্ৰেট লাইন হ'লে এটাই শ্লোপ পাম আমি হয় কাৰ্ভ হ'লেহে বেলেগ বেলেগ পইণ্টত বেলেগ বেলেগ এই তেনেকুৱা ইকুৱেশ্যনৰ পৰা আমাৰ আহে তাৰপিছত ৱাই ইজ ইকুৱেল টু কনষ্টেণ্ট যে হয় ৱাই ইজ ইকুৱেল টু কনষ্টেণ্ট যেতিয়া হ'ব ৱাই ইজ ইকুৱেল টু বোলে চি কনষ্টেণ্ট হৈ গ'ল তেতিয়া এই গ্ৰাফটো কোনটো হ'ব ৱাই ইজ ইকুৱেল টু চি গ্ৰাফটো কোনটো হয় পজিটিভ কনষ্টেণ্ট হ'লে কোনটো গ্ৰাফ হয় এইটো ষ্ট্ৰেট লাইন নহয়নে এই ষ্ট্ৰেট লাইন পেৰেলেল টু এক্স এক্সিছ নহয়নে কৈছিলোঁ মই হয় অ'কে এতিয়া ইয়াৰ শ্লোপটো কিমান এই লাইনটোৰ শ্লোপ কিমান জিৰ' সি এক্স এক্সিছৰ লগত কিবা এংগুল কৰিছে জানো এক্স এক্সিছৰ সি পেৰেলেল হৈ আছে নে নহয় সি অকণমান এনেকৈ বেকা হৈ থকা হ'লে কিবা এটা এংগুল কৰিলে হয়নে এক্স এক্সিছৰ লগত সি জিৰ' এংগুল কৰিছে গতিকে থিটা জিৰ' হ'লে টেন জিৰ' কিমান হ'ব জিৰ' টেন জিৰ' জিৰ' শ্লোপটো জিৰ' শ্লোপটো জিৰ' হ'লে কি হয় ডি ৱাই বাই ডি এক্সো জিৰ' হ'ব আমি জানো ডিফাৰেঞ্চিয়েশ্যন অফ এ কনষ্টেণ্ট কোৱাণ্টিটি ইজ জিৰ' ডি ৱাই বাই ডি এক্স ইজ ইকুৱেল টু জিৰ' হয় নহয় গ্ৰাফিকেলি আমি চাব পাৰোঁ ডি ৱাই বাই ডি এক্স ইকুৱেল টু জিৰ' কিয় জিৰ' হয় ইয়াতে শ্লোপ থিটা জিৰ' ইমপ্লাইজ টেন থিটা জিৰ' ইমপ্লাইজ আমি কি পাম ডি ৱাই বাই ডি থিটা জিৰ' অঁ ডি ৱাই বাই ডি এক্স ডি থিটা নহয় ডি ৱাই বাই ডি এক্স ইকুৱেল টু জিৰ' বিকজ টেন থিটাটোৱে আমাৰ ডি ৱাই বাই ডি এক্স দিয়ে বুজি পাইছোঁ চ' এইখিনি হ'ল আমাৰ কথা তহঁতক মই দুটা এটা অংক দিওঁ তহঁতে নিজে কৰ কি কৰিবি ৱাই ইজ ইকুৱেল টু ৱাই ইজ ইকুৱেল টু বোলে চাইন স্কুৱেৰ এক্স ৱাই ইজ ইকুৱেল টু চাইন স্কুৱেৰ এক্স এইটো কৰিব লাগে হ'লনে তাৰপিছত কৰিব লাগে এনেকুৱা ৱাই ইজ ইকুৱেল টু some constant into e to the power minus etu constant to a buli kolu etu b buli kolu etu t buli kolu uliyaba lage ki dy by dt ulaba lage ha yate ki ulaba lage dy by dx ulaba lage
तार पिसत y is equal to cos square theta उलाबो लगे आमी dy by d theta एकिटा उलाबो लगे अच्छा एकिटा मैं homework के दिलू आरो हबो ने हबो एकिटा homework तारे करिबी जदि chain rule apply करबो लगा हाय chain rule दि करिबी बा अन्य किबा formula apply करबो लगा हाय formula apply करिबी तने के आरो हा करिबी